হয় আহি পালোঁ মই এতিয়া গভৰ্ণমেণ্ট ফিল্ডত আজি বহুত দিন ইয়াতে লাগি আছিলোঁ তো ফাইনেলি আজি ইণ্ডিপেণ্ডেন্স ডে চ' মই ইয়াত আহিলোঁ চ' আহি মেলি এয়া সোমাব লৈছোঁ এতিয়া ইয়াত পুলিচ চুলিচ অলপমান ফৰ্মেলিটিজ চেকিং টেকিং হ'ব আৰু এইটো কৰাই মেলি তাৰপিছত মই সোমাই গৈছোঁ এই মোৰ লগত পোৱালিকেইটাও আছে এয়া তেনেকৈয়ে সোমাইছোঁ আৰু চ' চাই থাকক ভিডিঅ' আজি কি কি হ'ব বহুত ভাল হ'বলৈ গৈ আছে ভিডিঅ'টো একেবাৰে লাষ্টলৈকে চাব স্কিপ নকৰিব একদম মানে যিমান পাৰোঁ দেখাই যাম আজি সমাজত অংশগ্ৰহণ কৰিবলৈ অহা বিভিন্ন দলসমূহক মহকুমা প্ৰশাসনৰ তৰফৰ পৰা সাতসত্তৰতম স্বাধীনতা দিৱস উদযাপন কৰিবলৈ আগবাঢ়িছে এই উদযাপন অনুষ্ঠিত কৰা হৈছে এইটো হ'ল মাৰ্চ পাষ্টবিলাকৰ যোনে যোনে পাব প্ৰাইজেছবিলাক এই মাৰ্চ পাষ্ট টীমৰ কাৰণে হয় যোনে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পাব সেয়া সত্তৰতম স্বাধীনতা দিৱস উদযাপনৰ উপলক্ষে আমাৰ মই নিজ নিজ স্থানৰ পৰা নিজ নিজ ঘৰৰ পাতি হ'বলৈ অনুৰোধ জনালোঁ এয়া আজি মুখ্য অতিথি ডাঙৰীয়া মহকুমা অধিপতি তথা অতিৰিক্ত জিলা আয়ুক্ত শ্ৰীযুত মানৱ জ্যোতি নাথ ডাঙৰীয়া ইতিমধ্যে কুচকাৱাজৰ দলসমূহ সষ্টম হৈছে আমি দেখিবলৈ পাইছোঁ যে এইখনৰ প্ৰায় সামগ্ৰী কমাণ্ডৰ নিজ স্থানলৈ উভতি যাব তাৰ পাছতেই তেখেতে ৰাষ্ট্ৰীয় চেলুট তেওঁৰ কামান দিয়াৰ লগে লগে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হ'ব সমগ্ৰ ভাৰতবাসীৰ বাবে স্বাধীনতা দিৱসৰ তাৎপৰ্য অসীম আমাৰ দেশ ভাৰতবৰ্ষ সমগ্ৰ বিশ্বৰ ভিতৰতে এক বৃহত্তম এই আমি দেখিবলৈ পাইছোঁ সাতসত্তৰতম স্বাধীনতা দিৱস উপলক্ষে মহকুমা প্ৰশাসনে আয়োজন কৰা কেন্দ্ৰীয় অনুষ্ঠানত অংশগ্ৰহণ কৰা বিভিন্ন কুচকাৱাজ দলসমূহে আগবাঢ়িবলৈ আৰম্ভ কৰিছে নানা ৰঙী সমসাজেৰে তেওঁলোক সঁচাকৈ সুন্দৰ দেখাইছে তথা বেণ্ডৰ তালে তালে তেওঁলোকে যি ধৰণে আগুৱাই গৈ আছে খুবেই আকৰ্ষণীয় হৈছে Thank you.
সংখ্যা আমি দেখিবলৈ পাইছো। কুচকাওয়াজৰ সমূহ দল নেতৃত্ব প্ৰদান কৰি আগবাঢ়িছে ফিল্ড কমাণ্ডাৰ পৰিদৰ্শক মজিউৰ ৰহমান। তেখেতে সালামী যাচিব। তেখেতৰ পাছে পাছে সহগৰূপে মাৰ্চ কৰি আগবাঢ়িছে উপ পৰিদৰ্শক ফ্ৰেড টু আই জি সৈনিকা মেধি। সুন্দৰ খাকি পোচাকেৰে অংশগ্ৰহণ কৰা অসম আৰক্ষীৰ পুৰুষ আৰু মহিলাৰ মিশ্ৰ দলটিয়ে সালামী প্ৰদান কৰিছে। নেতৃত্ব প্ৰদান কৰিছে অৰবিন্দৰ ললিত সোণাই। তেওঁলোকৰ পাছে পাছে আছে সদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এন চি চিৰ ল'ৰা দলটো। তেওঁলোকৰ নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ মনমোহন গগৈয়ে। তেওঁলোকৰ পাছতে এই আমি দেখিবলৈ পাইছোঁ সদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এন চি চিৰ ছোৱালী দল নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ ছাত্ৰী লুনা লাহনে। এইয়া তেওঁলোকে সালামী যাচি গৈছে। তেওঁলোকৰ পাছতে ষ্টীল গ্ৰে চাৰ্ট আৰু নেভি ব্লু পেণ্ট পৰিধান কৰি ছেইণ্ট থমাছ উচ্চ মাধ্যমিক বিদ্যালয় স্কাউট দলটি নেতৃত্ব প্ৰদান কৰিছে নৱম শ্ৰেণীৰ দীপ দেউৰীয়ে আৰু পতাকা কঢ়িয়াইছে নৱম শ্ৰেণীৰ গুণপ্ৰসীম গগৈ। তেওঁলোকৰ ঠিক পাছতে আছে আল্ট্ৰামেৰিন ব্লু পোচাক পৰিধান কৰি তথা হাতত হালধীয়া পতাকা লৈ ছেইণ্ট থমাছ উচ্চ মাধ্যমিক বিদ্যালয়ৰ গাইছো দলটি নেতৃত্ব প্ৰদান কৰিছে অষ্টম শ্ৰেণীৰ ছাত্ৰী নিহাৰিকা গোচাৰীয়া সৃজন সোণোৱাৰে আৰু পতাকা কঢ়িয়াইছে নৱম শ্ৰেণীৰ নিহাৰিকা গোচাৰীয়া। তাৰ পাছতে আছে ষ্টীল গ্ৰে চাৰ্ট নেভি ব্লু পেণ্ট পৰিধান কৰি উজনি সদিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্কাউট দলটি নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ ছাত্ৰ বেদান্ত গগৈ। পতাকা কঢ়িয়াইছে দশম শ্ৰেণীৰ ছাত্ৰ বিৰাজ বৰগোহাঁই। তেওঁলোকৰ পাছতে আছে বগা চাৰ্ট আৰু কলা পেণ্ট পৰিধান কৰি সদিয়া মহাবিদ্যালয় এন এছ এছ ল'ৰা দলটি নেতৃত্ব প্ৰদান কৰিছে স্নাতক প্ৰথম বৰ্ষৰ প্ৰবল হাজৰিকাই আৰু পতাকা কঢ়িয়াইছে জ্ঞানদীপ গগৈ। তেওঁলোকৰ ঠিক পাছতে আছে একেই ৰঙৰ পোচাক পৰিধান কৰি সদিয়া মহাবিদ্যালয়ৰ এন এছ এছ ছোৱালী দলটি নেতৃত্ব প্ৰদান কৰিছে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ প্ৰিয়াংশা দেউৰীয়ে আৰু পতাকা কঢ়িয়াইছে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ আস্থা বেগমে। শ্ৰদ্ধা ৰাইজ, আমি দেখিবলৈ পাইছোঁ এইবাৰ পোনপ্ৰথমবাৰৰ বাবে এন এছ এছৰ দলসমূহে ভুমুকি মাৰিছে। তাৰপাছতে আছে সদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এন এছ এছৰ দলটি নেতৃত্ব প্ৰদান কৰিছে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰী দিব্য গগৈ আৰু পতাকা কঢ়িয়াইছে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ সম্পূৰ্ণ লাগে। তেওঁলোকৰ ঠিক পাছতে আছে বগা চৰ্চা বগা পোচাক পৰিধান কৰি শান্তিপুৰ ষ্টেট বি কে বি বইজ দলটি নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণী ছাত্ৰ বাস্তৱ ৰাজ্য আৰু পতাকা কঢ়িয়াইছে দশম শ্ৰেণী ছাত্ৰ জ্ঞান দিবলৈ। তেওঁলোকৰ ঠিক পাছতে আছে বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ ছাত্ৰী দলটি নেতৃত্ব প্ৰদান কৰিছে নৱম নৱম শ্ৰেণী ছাত্ৰী সৈনিকা বেগুৱে আৰু পতাকা কঢ়িয়াইছে নৱম শ্ৰেণী ছাত্ৰী বিকাশ নাৰী। এইবাৰ আমি দেখিবলৈ পাইছোঁ বগা চোলা আৰু নীলাজ কাষেৰে আগবাঢ়ি গৈ আছে সকলো হাইস্কুলৰ ছোৱালী দলটো নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণী ছাত্ৰী প্ৰণামী বৰগোহাঁই আৰু পতাকা কঢ়িয়াইছে।